ইজৰাইলৰ ওপৰত পুনৰ ভয়ংকৰ আক্ৰমণ কৰা হ'ব। ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিব এবাৰ ইৰানে। ইৰানে এবাৰ ইৰানক যি আক্ৰমণ কৰিছিল ইজৰাইলে, সেই আক্ৰমণৰ প্ৰতিক্ৰিয়া দিব, প্ৰতিক্ৰিয়া হিচাপে, প্ৰত্যাক্ৰমণ হিচাপে পুনৰ ভয়ংকৰ আক্ৰমণৰ প্ৰস্তুতি চলাইছে এতিয়া ইৰানে। ইতিমধ্যে ইৰানৰ শীৰ্ষ নেতা আয়াতুল্লাহ খামেনীয়ে এই কথাত এই নিৰ্দেশ দিছে, ইৰানক সাজু হ'বলৈ নিৰ্দেশ দিয়া হৈছে যে আমেৰিকাৰ নিৰ্বাচনৰ পাছতেই হয়তো ভয়ংকৰ আক্ৰমণ কৰিব পাৰে ইজৰাইলক, ভয়ংকৰ আক্ৰমণ কৰিব পাৰে ইৰানে। পুনৰবাৰ জনাইছে গুৰুত্বপূৰ্ণ খবৰটো, আমি দুশংকৰ সহায়ত লৈ আনিছো। ইৰানৰ শীৰ্ষ নেতাই এতিয়া নিৰ্দেশ প্ৰদান কৰিছে, সাজু হ'বলৈ কোৱা হৈছে, ইৰানে প্ৰত্যুত্তৰ ল'ব। ইৰানক যে আক্ৰমণ কৰিছিল ইজৰাইলে তাৰ প্ৰত্যুত্তৰ দিব ইৰানে। ইৰানে আমেৰিকাৰ যি নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া আছে সেই নিৰ্বাচনৰ পাছতেই ভয়ংকৰ আক্ৰমণ চলাব ইজৰাইলত। পুনৰবাৰ জনাইছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ, আমেৰিকাৰ নিৰ্বাচনৰ পাছতে ইজৰাইলক ভয়ংকৰ আক্ৰমণ কৰা হ'ব। ইৰান সাজু হৈছে ইজৰাইলক আক্ৰমণৰ বাবে, ইৰানে নিজকে সাজু কৰি তুলিছে। লগতে ইৰানৰ শীৰ্ষ নেতা আয়াতুল্লাহ খামেনীয়ে ইতিমধ্যেই কৈছে, ইতিমধ্যে নিৰ্দেশ দিছে যে ইৰানক সাজু হ'বৰ বাবে নিৰ্দেশ দিছে, ইজৰাইলক শেষ কৰিবই লাগিব, ইজৰাইলক শেষ কৰিবই লাগিব। যিহেতু যোৱা এসপ্তাহৰ পূৰ্বেই যে ইজৰাইলে ভয়ংকৰ আক্ৰমণ কৰিছিল ইৰানত, তাৰ প্ৰত্যুত্তৰ দিব এতিয়া ইৰানে। ইৰানে প্ৰতিশোধ ল'ব, প্ৰতিশোধ লোৱাৰ দিশে আগবাঢ়িছে ইৰান। পশ্চিম এছিয়াত তীব্ৰ উত্তেজনাৰ মাজতে ইৰানৰ উচ্চতম নেতা আয়াতুল্লাহ আলী খামেনেই ইজৰাইলৰ ওপৰত আক্ৰমণৰ প্ৰস্তুতিৰ নিৰ্দেশ দিছে। ইৰানৰ তিনিজন বিষয়াই কৈছে যে যোৱা সপ্তাহত যিহেতু ইৰানৰ ওপৰত ইজৰাইলে ভয়ংকৰ আক্ৰমণ কৰিছিল আৰু তাৰ ফলত কিমান কি ক্ষতি হৈছে সেই বিষয়ে খামেনীক অৱগত কৰা হৈছিল আৰু তাৰ পাছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে ইৰানে প্ৰত্যুত্তৰ দিব, ইৰানে প্ৰত্যাক্ৰমণ কৰিব, ইৰানক নিজকে সাজু কৰি তুলিব ইজৰাইলক আক্ৰমণৰ বাবে, ইজৰাইলক শেষ কৰি দিয়া হ'ব। আৰু আমেৰিকাৰ নিৰ্বাচনৰ পাছতে হয়তো ইজৰাইলক ভয়ংকৰ আক্ৰমণ কৰা হ'ব পাৰে, আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পাছতে হ'ব পাৰে ইৰানৰ আক্ৰমণ। ইয়াৰ পূৰ্বে খামেনীৰ শীৰ্ষ সহায়ক মহম্মদ মহম্মদি গোলপায়গানীয়ে ইজৰাইলৰ আক্ৰমণৰ প্ৰতি কঠোৰ আৰু অনুশোচনামূলক সঁহাৰিৰ সতৰ্ক কৰি দিছিল যিহেতু ইৰানৰ ওপৰত ইজৰাইলে ভয়ংকৰ আক্ৰমণ কৰিছিল। আৰু তাৰ পাছতে খামেনীৰ শীৰ্ষ সহায়ক মহম্মদ মহম্মদি গোলপায়গানীয়ে ইজৰাইলক ভাবুকি দিছিল, ইজৰাইলক সকীয়াই দিছিল যে ইজৰাইলে আটাইতকৈ ডাঙৰ ভুলটো কৰিছে বুলি সকীয়াই দিছিল। আৰু ইয়াৰ বিৰুদ্ধে কিন্তু পদক্ষেপ গ্ৰহণ কৰিব ইৰানে, বা ইয়াৰ বিৰুদ্ধে প্ৰত্যাক্ৰমণ কৰিব ইৰানে, এনেকৈ সকীয়াই দিছিল, সতৰ্ক কৰি দিছিল ইজৰাইলক। আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে যে ইৰানৰ উচ্চতম নেতা আয়াতুল্লাহ আলী খামেনীয়ে ইতিমধ্যে নিৰ্দেশ জাৰি কৰিছে ইৰানক সাজু হ'বৰ বাবে, প্ৰস্তুতি কৰিবৰ বাবে ইজৰাইলক আক্ৰমণ কৰা হ'ব। আমেৰিকাৰ নিৰ্বাচনৰ পাছতে ইজৰাইলক ভয়ংকৰ আক্ৰমণ কৰা হ'ব আৰু ইতিমধ্যে ইৰান সাজু হৈছে ইজৰাইলক আক্ৰমণ কৰিবৰ বাবে। পশ্চিম এছিয়াৰ তীব্ৰ উত্তেজনাৰ মাজতে ইৰানৰ উচ্চতম নেতা আয়াতুল্লাহ আলী খামেনীয়ে ইজৰাইলৰ ওপৰত আক্ৰমণৰ প্ৰস্তুতিৰ নিৰ্দেশ দিছে আৰু ইজৰাইলৰ ওপৰত আক্ৰমণৰ বাবে সাজু হোৱাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে। আয়াতুল্লাহ আলী খামেনীয়ে ইতিমধ্যে এই কথা জনাইছে। আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচন হ'বলৈ গৈ আছে আৰু তাৰ পাছতে হ'ব পাৰে ইৰানৰ ওপৰত ইৰানে কৰিব পাৰে ভয়ংকৰ আক্ৰমণ, ইজৰাইলৰ ওপৰত প্ৰতিশোধ ল'ব ইৰানে। ইৰানৰ তিনিজনকৈ শীৰ্ষ বিষয়াই কৈছে যে যোৱা সপ্তাহটোত ইৰানৰ ওপৰত ইজৰাইলে কৰা আক্ৰমণৰ ফলত বহু ক্ষতি হৈছিল, বিধ্বস্ত হৈ পৰিছিল ইৰানত, বহুত ক্ষতি হৈছিল। আৰু সেই ক্ষতি সম্পৰ্কে আজি আলোচনাত বহিছিল খামেনীক অৱগত কৰা হৈছিল আৰু তাৰ পাছতে যি বৈঠকত বহিছিল সেই বৈঠকৰ পাছতে খামেনীয়ে এতিয়া নিৰ্দেশ দিছে, আয়াতুল্লাহ আলী খামেনীয়ে নিৰ্দেশ দিছে যে ইৰান সাজু হওক, ইৰানে সাজু হওক, ইৰানে প্ৰতিশোধ ল'ব লাগিব, ইজৰাইলক ভয়ংকৰ আক্ৰমণ কৰিব লাগিব। আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পাছতে ইজৰাইলক ভয়ংকৰ আক্ৰমণ কৰিব ইৰানে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।